আহক আৰু আজি হৈছে গণেশ চতুৰ্থী সো সকলোলৈকে মোৰ ফালৰ পৰা শুভেচ্ছা থাকিল আৰু আজি মই যিদৰে মোদক বনাইছিলো সেই ৰেচিপিটো আপোনালোকৰ লগত শেয়ার কৰিবলৈ লৈছো নে মই লৈছো একাপ সুজি আৰু অলপমান পিছি লোৱা চেনি দুটামান ইলাইচি অকণমান তেজপাত গাখীৰ আৰু ড্ৰাই ফ্ৰুট লগতে এক চামুচ ঘি আৰু স্টাফিংৰ কাৰণে মই ৰেডি কৰি লৈছো নাৰিকল আৰু চেনি মিক্স আৰু লগতে তাত ড্ৰাই ফ্ৰুট কাটি দিছো এতিয়া কেৰাহীত ঘি দিছো আৰু লগতে গাখীৰ আৰু কেশৰ মিক্সখিনি তাত এড কৰি দিছো চেনিখিনি ইয়াত এড কৰি দিছো লগতে ইলাইচিকেইটাও দি দিছো সুজিখিনি অলপ অলপকৈ মিক্স কৰি গৈ আছো একেলগে গোটেইখিনি দি নিদিব একেলগে দি দিলে গোটেইখিনি লাগি ধৰিব পাৰে সেইকাৰণে অলপ অলপকৈ জাষ্ট দি গৈছো আৰু লগতে লৰাই গৈছো এতিয়া আমাৰ বেছটো ৰেডি হৈ গ'ল এতিয়া আমি ষ্টাফিংখিনি ভৰাও এতিয়া অলপমান ঠাণ্ডা হোৱাৰ পিছত হাতত অকণমান ঘিউ লগাই লৈ পেলাই শ্বেপটো দিম আৰু ভিডিঅ'টোত যিধৰণে শ্বেপটো মই দিছোঁ ঠিক তেনেধৰণে কৰি গ'লেই হ'ল বহুত বেছি টান নহয় ময়ো অৱশ্যে ফাৰ্ষ্ট টাইমেই বনাইছোঁ কিন্তু যথেষ্ট ভাল হৈছিলে চ' সেইটো কাৰণে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ আৰু যদি ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে প্লিজ লাইক শ্বেয়াৰ আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব कंठी झके माण मुक्ता फळांची जय देव।
जय देव जय मंगल मूर्ति, दर्शन मात्रे मन कामना पूर्ति। जय देव जय देव जय देव जय देव जय मंगल मूर्ति, दर्शन मात्रे मन कामना पूर्ति। जय देव जय देव। खचिता फरा तुझ गौरी कुमरा, चंदनाची उटी कुमकुम केशरा, तेरे जड़ता मुगुटा शोभ तो बरा, पूरे चरणी घागरिया। जय देव जय देव जय मंगल मूर्ति, दर्शन मात्रे मन कामना पूर्ति। जय देव जय देव जय देव जय देव जय मंगल मूर्ति, दर्शन मात्रे मन कामना पूर्ति। जय देव जय देव। पीतांबर फणिवर बंधना, सरळ सोंड वक्र तुंड त्रिनयना, दासरामाचा वाटवा हे सदना, संकटी पावावे निर्वाणी रक्षावे, सुरवर वंदना। जय देव जय देव जय देव जय देव जय मंगल मूर्ति, दर्शन मात्रे मन कामना पूर्ति। जय देव जय देव।